আইটিআইত আবেদন কৰিবৰ বাবে চিম্পলি গুগল ব্ৰাউজাৰ আপোনালোকে টাইপ কৰিব আইটিআই আসাম ডট জিঅ'ভি ডট ইন বুলি যিটো অফিচিয়েল ছাইট হয় আপোনালোকে ডেস্ক্ৰিপশ্যনত পাই যাব তো চিম্পলি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অলপ সময় লোডিং ল'ব যিহেতু মোৰ নেটটো অলপ শ্ল' হয় আপুনি যদি ফাৰ্ষ্ট ডাইৰেক্টলি আহি যাব তো ডাইৰেক্টলি এনেকুৱা ইণ্টাৰফেচ এটা পাব ফাৰ্ষ্ট যিটো লিংক আছে আইটিআই আসাম বুলি তাতে ক্লিক কৰিবলৈ নাপাহৰিব তো ফাৰ্ষ্ট লিংকতে আপোনালোকে ক্লিক কৰিব যিটো অফিচিয়েল ছাইট তেতিয়া লগে লগে আপোনালোকে আইটিআই অফিচিয়েল ছাইটটো ফিজ কৰিব প্ৰথমে ডেস্কটপ ছাইট অন কৰিব মোবাইলৰ পৰা অনলাইন কৰিলে যিটো কম্পিউটাৰ ৰেজিষ্ট্ৰেশ্যন হৈ যাব তো চিম্পলি ইয়াত ৰাইট হেণ্ড লেফট হেণ্ড ছাইডত চাব ইয়াত ৰেজিষ্ট্ৰেশ্যন অপশ্যন আছে তো চিম্পলি ফাৰ্ষ্ট লিংক যিটো আছে নিউ ৰেজিষ্ট্ৰেশ্যন বুলি তো নিউ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে নেক্সট এটা ইণ্টাৰফেচ পাব য'ত আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব প্ৰথমে দিব লাগিব নাম ফাদাৰ নেম এনেকুৱা ডিটেইলছকেইখন দি প্ৰথমে লিখিব নামটো তো কেপিটেলত টাইপ কৰিব সকলোবিলাক ইনফৰ্মেশ্যন তো চিম্পলি একেলগে লিখিব ইয়াত লাষ্ট নেম ফাৰ্ষ্ট নেম বুলি অপশ্যন নাই ফাদাৰ নেম লিখিব তলত ফাদাৰ নেম লিখা হোৱাৰ পিছত আপোনালোকে তলত থাকিব মাদাৰ নেম তো চিম্পলি নিজৰ যিটো নেকি মাদাৰ নেম সেই মাদাৰ নেমটো লিখি দিব তাৰপিছত তলত আছে লিগেল গাৰ্জেন তো লিগেল গাৰ্জেনটো যিহেতু কম্পালচৰি নাই কোনো ধৰণৰ ষ্টাৰ মাৰ্ক নাই গতিকে দিব নালাগে প্ৰয়োজন নাথাকে তলত আছে ডেট অফ বাৰ্থ চিম্পলি প্ৰথমে ডেটটো ছিলেক্ট কৰিব কোনটো তাৰপিছত আছে মান্থটো ছিলেক্ট কৰিব আপোনালোকে তাৰপিছত চনটো ছিলেক্ট কৰিব তো চনটো ছিলেক্ট কৰাৰ পাছত তো চিম্পলি নিজৰ যিটো চন সেইটো বিচাৰি ল'ব তো চনটো ছিলেক্ট কৰাৰ পিছত আছে জেণ্ডাৰ মেল ফিমেল তাৰপিছত আছে ডমিচিয়েলছ তেনেকৈ ফিল আপ হ'লেও ৰিলিজন কেটেগৰী আছে তাৰপিছত আপোনালোকে কেটেগৰী ছিলেক্ট কৰিব লাগিব নিজৰ কাষ্টটো তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছটো ফিল আপ কৰিব লাগিব তো চিম্পলি কেনেকৈ লিখাব দেখুৱাই দিছোঁ মই ওপৰত প্ৰথমে ইয়াত তলত চাব কি কি এলাউ আছে তো যিকোনো আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব তো চিম্পলি তলত যিখিনি নেকি এলাউ আছে যি যি আখৰ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব সেইখিনিয়ে দিয়া আছে তো সেইখিনি ব্যৱহাৰ কৰিলে আপোনালোকে ফিল আপ কৰিব পাৰিব তো এইবিলাক যিটো নেকি আছে এইবিলাক ব্যৱহাৰ কৰিব নালাগে তো চিম্পলি মই দেখুৱাই দিছোঁ কেনেকৈ ফিল আপ কৰিব ভি আই ডাবল এল বুলি আপোনালোকে এটা ডেছ দিব তাৰপিছত ফিলেজখন লিখিব ফিলেজখন লিখাৰ পাছত আপোনালোকে কোনো ধৰণৰ কমানি দিব স্পেচ দি আপোনালোকৰ পি অ' বুলি পোষ্ট অফিচ দিব যিটো নেকি এডাল ডেছ দিব কোনো ধৰণৰ ফুট নিদিব তাৰপিছত নিজৰ পোষ্ট অফিচটো লিখিব পোষ্ট অফিচ লিখাৰ পাছত স্পেচ এটা দিব তাৰপিছত পুলিচ ষ্টেচন ডেছ এডাল দিব পুলিচ ষ্টেচনটো লিখিব নিজৰ পুলিচ ষ্টেচন আকৌ স্পেচ দিব পিনক'ড লিখিব স্লেচ এটা ডেছ এডাল দিব তাৰপিছত ছিক্স ডিজিট ক'ড যিটো পিনক'ড সেইটো টাইপ কৰিব তাৰপিছত ডি আই এছ টি বুলি আৰু লগতে ডেছ এডাল দিব তাৰপিছত আপোনাৰ নিজৰ ডিষ্ট্ৰিক্ট সেই ডিষ্ট্ৰিক্টখন মেনশ্যন কৰিব মোৰ দৰং হয় তো চিম্পলি দৰং লিখি যাব দৰং লিখা হোৱাৰ পিছত আপোনালোকে পাৰ্মানেণ্ট এড্ৰেছ লিখাৰ পিছত চিটিটো ছিলেক্ট কৰিব লাগিব তো চিম্পলি মঙলদৈ বুলি দিছোঁ মোৰ যিটো নেকি চিটি হয় তলত আছে ডিষ্ট্ৰিক্ট নিজৰ ডিষ্ট্ৰিক্টখন চুজ কৰিব লাগিব ইয়াত অপশ্যন পাই যাব তলত আছে পিনক'ড আগতে টাইপ কৰিছিল তো ছিক্স ডিজিট ক'ড হয় ডিজিটৰ পিনক'ডটো আপোনালোকে ভালদৰে শুদ্ধকৈ টাইপ কৰিব তাৰপিছত লেণ্ডলাইন নাম্বাৰ কম্পালচৰি নহয় দিব নালাগে তলত আছে মোবাইল নাম্বাৰ আৰু অল্টাৰনেটিভ মোবাইল নাম্বাৰ তো যিকোনো দুটা দুটাই দিব লাগিব ইমেইল আইডিটো পুট কৰিব লাগিব কম্পালচৰি হয় তাৰপিছত হায়েষ্ট কোৱালিফিকেশ্যন লিখিব লাগিব আপোনালোকে বৰ্তমান হায়েষ্ট কোৱালিফিকেশ্যন কি তো চিম্পলি লিখিলে এইচ এছ পাছ বুলি তলত আছে এণ্ট্ৰি কোৱালিফিকেশ্যন আপোনালোকে এইট পাছ কৰি নে টেন পাছ কৰি আই টি এডমিশ্যন ল'ব বিচাৰে ছিলেক্ট কৰিব লাগিব ইয়াত দুটা অপশ্যন আছে এইট পাছ আৰু টেন পাছ তো দুটাৰ ভিতৰত যিকোনো এটা পাছ কৰিলে আপোনালোকে আই টি এডমিশ্যন ল'ব পাৰে তো চিম্পলি টেন পাছ অপশ্যন ছিলেক্ট কৰিছোঁ তাৰপিছত নেক্সট এটা ফেজ আহিব অলপ সময় লোডিং ল'ব লাগিব তাৰপিছত লগে লগে আহি গৈছে অলপ সময় লোডিং লোৱাৰ পাছত নেক্সট তলফালে এটা ফেজ আহিব য'ত আপোনালোকে এইট পাছ কৰা মাৰ্কছ আছে নেকি সুধিব তো তলত আহি গ'ল অট'মেটিকলি যিয়াত আছে ইফ ইউ হেভ এইট পাছ মাৰ্কছ দেন ইয়েছ তো এইট পাছ কৰা যদি মাৰ্কছ আছে ইয়েছ কৰিব নাথাকিলে ন' কৰিব তো চিম্পলি ন' অপশ্যনত ক্লিক কৰিছোঁ তেতিয়া লগে লগে টেনথ ক্লাছৰ মাৰ্কশ্বীটখনৰ ডিটেইলছখিনি দিব লাগিব তো এনেদৰে ইণ্টাৰফেচ আহিব প্ৰথমে বোৰ্ডখন ছিলেক্ট কৰিব লাগিব মন কৰিব এণ্ট্ৰি কোৱালিফিকেশ্যনটো যি দিছে তাৰে কোৱালিফিকেশ্যনৰ ওপৰতহে আপোনালোকে এইখন ফিল আপ কৰিব টেনথ দিলে আপোনালোকে টেনথৰ বোৰ্ড ছিলেক্ট কৰিব এইট দিলে এইটৰ বোৰ্ড ছিলেক্ট কৰিব তো চিম্পলি টেনথ দিছোঁ গতিকে টেনথৰ বোৰ্ড হ'ব ছেভা ইয়াত এফালৰ পৰা মাৰ্কছসমূহ ফিল আপ কৰিব লাগিব তো প্ৰথম দিছোঁ মই ডেফিনেটলি এছামিজ থাকে তো এছামিজটো ফিল আপ কৰিছোঁ এফালৰ পৰা মেক্সিমাম মাৰ্কছ হাণ্ড্ৰেড থাকিব অট'মেটিকলি কাৰণ যিহেতু আপোনালোকৰ টোটেল মাৰ্কছ হাণ্ড্ৰেড থাকে আউট অফ হাণ্ড্ৰেড কিমান পাইছে আপোনালোকে টাইপ কৰিব ইয়াত এক্সাম ষ্টেটাছ আছে পাছ ফেইল তো চিম্পলি পাছ অপশ্যনত ক্লিক কৰিব তাৰপিছত নেক্সট ছাবজেক্টটো আপোনালোকে ছিলেক্ট কৰিব তো নেক্সট ছাবজেক্ট ইংলিছ ছিলেক্ট কৰিছোঁ ইয়াত টোটেল মাৰ্কছ হাণ্ড্ৰেডে হ'ব অৰ্থাৎ মেক্সিমাম মাৰ্কছ আৰু মাৰ্কছ অপটেনটো লিখিব আপোনালোকে কিমান নম্বৰ পাইছে তো মাৰ্কছ অপটেনটো লিখাৰ পাছত এক্সাম ষ্টেটাছত পাছ বুলি লিখিব তলত আকৌ ছেকেণ্ড ছাবজেক্ট ছিলেক্ট কৰিব এনেদৰে ছেকেণ্ড ছাবজেক্ট ছিলেক্ট কৰাৰ পাছত আপোনালোকে গোটেইখিনি মাৰ্কছখিনি আপোনালোকৰ নিজৰ যিখিনি টেনথৰ মাৰ্কছেই এখন চাই চাই আপোনালোকে ফিল আপ কৰিব যাতে কোনো ধৰণৰ ভুল নহয় তো এনেদৰে মেথামেটিক্স তাৰপিছত আছে হাণ্ড্ৰেড মাৰ্কছ হ'ব তাৰপিছত টোটেল কিমান পাইছে সেইটো ছিলেক্ট কৰিব ডেফিনেটলি ছেভেণ্টিৰ ভিতৰত হাণ্ড্ৰেডৰ ভিতৰত কিমান পাইছে তাৰপিছত এক্সাম ষ্টেটাছ পাছ হ'ব
একদম লাস্টত আপোনালোকে ইলেকটিভ সাবজেক্টটো দিব লাগিব তো ইলেকটিভ সাবজেক্ট মেট্রিকত থাকে মন কৰিব ইয়াত আপোনালোকে উট কৰোতে ভুল নকৰিব ইয়াত যেটো হিন্দী হয় ইলেকটিভ সাবজেক্ট তো সিম্পলি হিন্দীৰ ভিতৰত দুটা অপচন থাকে এটা সিম্পলি হিন্দী বুলি আৰু এটা হিন্দী কাষত এটা ই তো যিকেইটা সাবজেক্টৰ কাষত ই বুলি আছে সেইকেইটা হৈছে ইলেকটিভ সাবজেক্ট অকল যদি হিন্দী থাকে সেইটো চিলেক্ট নকৰিব কাষত ই থাকোঁতে আপোনালোকে চিলেক্ট কৰিব তো 100 থাকিব টোটেল মাৰ্কছ আউট অফ 100 কিমান পাইছোঁ সেইটো বহুৱাব আৰু তাৰ কাষতে আছে এক্সাম ষ্টেটাছ ডেফিনেটলি পাছ হ'ব তলফালে স্ক্ৰল ডাউন কৰিব ইয়াত এটা কুৱেশ্যন ইয়াত এটা আছে যে এগ্ৰি আৰু ডোণ্ট এগ্ৰি তো চিম্পলি আপোনালোকে এগ্ৰি কৰিব লাগিব নহ'লে চাবমিট নহ'ব কুৱেশ্যন এটা সুধিছে তো চিম্পলি ফেভৰেট কুৱেশ্যন এটা পেজ নেম বা বেজ চাইল্ডহুড বা ফেভৰেট টিচাৰ এটা নাম লিখিব তলত মোৰ নামটো লিখি দিছোঁ বাৰু চিম্পলি যাতে কোনো ধৰণৰ প্ৰব্লেম নহয় এইবিলাকত ইমান চাব নালাগে চিম্পলি যি মনত আহে তাকে লিখিব এণ্টাৰ পাছপৰ্ট পাছপৰ্ট ৰখাৰ কিছুমান কণ্ডিশ্যন আছে তো চিম্পলি মই লিখিছোঁ ফ্ৰিগু এডাৰ 123 তো আপোনাৰ নামটো প্ৰথম বি ডি কেপিটেল দিব বাকীখিনি স্মল তাৰপিছত এডাৰ 123 এটা বহুৱাই দিব তো যেনেকৈ দেখুৱাইছোঁ তেনেকৈ আপোনালোকে ফিল আপ কৰিলে আপোনালোকৰ কেৰেক্টাৰটো ফুলফিল হ'ব তো এনেদৰে বহুৱাব আপোনালোকৰ নিজৰ পাছপৰ্ট তলত আছে ছিকিউৰিটি পিন বুলি তো যিটো তলত ছিকিউৰিটি পিন শ্ব' কৰিব সেইটো আপোনালোকে এড্ৰেছ বহুৱাব লাগিব ওপৰত তো ভালদৰে চাই বহুৱাব বহোৱাৰ পিছত ছাবমিট ইয়াৰ ডিটেইলছ বুলি আছে তলত তাতে ক্লিক কৰিব এবাৰ ডিটেইলছখিনি চেক কৰি ল'ব তো চিম্পলি ইয়াৰ ছাবমিট ইয়াৰ ডিটেইলছত ক্লিক কৰিছোঁ তেতিয়া নেক্সট ইণ্টাৰফেচ হোৱালৈকে অলপ সময় লোডিং ল'ব অলপ সময় ৱেইট কৰিব লাগিব তো নেক্সট ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হ'লে এনেদৰে ইণ্টাৰফেচ আহিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো শ্ব' কৰিব আপোনালোকে চিম্পলি স্ক্ৰীনশ্বট লৈ ল'ব যাতে ফাৰ্ডাৰ কিবা আহে লগ ইন কৰিবৰ বাবে প্ৰয়োজন হ'ব এইটো কপি কৰি ৰাখিব আপোনালোকে লগ ইনৰ সময় লাগিব তো চিম্পলি কপি কৰাৰ পিছত ক্লিক হেয়াৰত ক্লিক কৰিব তলত তেতিয়া লগে লগে আপোনালোকৰ ফাৰ্ষ্ট ইণ্টাৰফেচত গুচি যাব অট'মেটিকলি তো অট'মেটিকলি ফাৰ্ষ্ট ইণ্টাৰফেচত গুচি যোৱাৰ পাছত এনেদৰে শ্ব' হ'ব ইয়াত লেফ্ট হেণ্ড ছাইডত চাব লগ ইন অপশ্যন আছে লগ ইন আইডি এটা আছে যিটো কপি কৰিছিলোঁ সেইটো ইয়াত পেষ্ট কৰি দিব আপোনালোকে তো চিম্পলি পেষ্ট কৰাৰ পিছত পাছপৰ্ট আছে যিটো পাছপৰ্ট আপোনালোকে নিজৰ বাবে ৰাখিছিল সেই পাছপৰ্টটো ইয়াত টাইপ কৰিব শুদ্ধকৈ তাৰপিছত আছে তলত ছিকিউৰিটি পিন বুলি সেই ছিকিউৰিটি পিনটো শ্ব' কৰিব আপোনালোকে টাইপ কৰিব আৰু ছাবমিটত ক্লিক কৰিব তেতিয়া লগে লগে আপোনালোকৰ যিটো নেকি ITI আইডি সেইটো খোল খাব ITI আইডিটো খোল খোৱাৰ পাছত আপোনালোকে কি কৰিব লাগিব মই কৈ আছোঁ আপোনালোকে তো অলপ সময় লোডিং ল'ব এনেদৰে নেক্সট পেজ আহিব আপোনাৰ যি নাম ইয়াত ওপৰত ৱেলকাম বুলি থাকিব এনেদৰে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো থাকিব তো ইয়াত কাইণ্ডলি ডিজিগনেটেড ওচৰৰ যিখন নেকি আছে তাতে গৈ আপোনালোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব প্ৰিণ্ট আউটখন লৈ প্ৰিণ্ট আউটখন কেনেকৈ ওলাব ওপৰত আছে নেক্সট অপশ্যন ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ বুলি তো চিম্পলি ৰেজিষ্ট্ৰেশ্যন ডিটেইলছত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে নেক্সট এটা ফেজ আহিব ইয়াত এনেদৰে শ্ব' কৰিব ইয়াৰ ওপৰত ভেৰিফিকেশ্যন বৰ্তমান হোৱা নাই বুলি দেখুৱাইছে তো চিম্পলি সকলোবিলাক ডিটেইলছ শুদ্ধ আছে যদি আপোনালোকে তলত ইয়াৰ ডিটেইলছ আৰু যদি ইডিট কৰিব লাগে ইডিট ৰেজিষ্ট্ৰেশ্যন ডিটেইলছত ক্লিক কৰিব তেতিয়া আপোনালোকৰ যিখিনি ৰেজিষ্ট্ৰেশ্যন কৰিছিল ইডিট কৰিব পাৰিব ভুল হ'লেও কথা নাই ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব মাত্ৰ নিজৰ নামটো ভুল নকৰিব বাকীখিনি ইডিট কৰিব পাৰিব নিজৰ নামৰ বাহিৰে তো চিম্পলি আকৌ এবাৰ চাব কিবা ইডিট কৰিব থাকিলে কৰিব তো নাথাকিলে চিম্পলি কেপচাটো টাইপ কৰি অৰ্থাৎ ছিকিউৰিটি পিনটো টাইপ কৰি ছাবমিট ইয়াৰ ডিটেইলছত ক্লিক কৰিব তো ই চিম্পলি প্ৰথমে প্ৰিণ্ট আউট কৰি লৈছোঁ ৰেজিষ্ট্ৰেশ্যন ডিটেইলছত যাব এনেদৰে শ্ব' কৰিব তলফালে স্ক্ৰল ডাউন কৰিব ইয়াত আছে ইয়াৰ ডিটেইলছ তো চিম্পলি প্ৰিণ্ট অপশ্যনত ক্লিক কৰিব আৰু নিজৰ মোবাইলতে এইটো ছেভ কৰিব পাৰিব তো চিম্পলি এইখন প্ৰিণ্ট আউট কৰি আপোনালোকে যোনখন কলেজত এডমিশ্যন ল'ব বিচাৰে ITI তো তাতে যাব আৰু লাগতিয়াল ডকুমেণ্টছসমূহ তাতে জমা দি আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগিব তো ভেৰিফিকেশ্যন কৰা হোৱাৰ পিছত অট'মেটিকলি মোবাইল নাম্বাৰটোৰ মেছেজ আহিব যে আপোনালোকৰ ফৰ্মখন ছাবমিট হৈছে তাৰপিছত ইয়াত যদি অপশ্যনকেইটা কৈ দিছোঁ নিউ ৰেজিষ্ট্ৰেশ্যনৰ পিছত তলত আছে ফৰগট পাছপৰ্ট পাছপৰ্ট পাহৰিলে দুটা অপশ্যন আছে OTP আৰু ছিকিউৰিটি এনচাৰ যিটো ছিকিউৰিটি এনচাৰ ৰাখিছিল সেইটো হয়তো আপোনালোকে ৰিকভাৰ কৰিব পাৰে বা OTPৰ হয়তো ৰাখিব পাৰে OTP ক্লিক কৰাৰ লগে লগে ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰটো দিব লাগিব যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আহিছিল কপি কৰিছিলোঁ তেনেদৰে সম্পূৰ্ণ ডেট অফ বাৰ্থ দিয়াৰ পিছত ছাবমিটত ক্লিক কৰিলে OTP আপোনাৰ পাছপৰ্টটো আহি যাব নিজৰ মোবাইলত তো নেক্সট আপোনালোকে যদি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো পাহৰে তেতিয়া কি কৰিব তলত চাব ফৰগট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে তাতে ক্লিক কৰিব তো চিম্পলি ক্লিক কৰাৰ লগে লগে নেক্সট এটা ফেজ আহিব ইয়াত নাম ফাদাৰ নেম মাদাৰ নেম আৰু ডেট অফ বাৰ্থ লগতে ছিকিউৰিটি পিনটো দিব লাগিব তেনেদৰে টাইপ কৰাৰ পিছত ডাইৰেক্টলি আপোনালোকৰ যিটো নেকি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো অট'মেটিকলি আহি যাব নিজৰ মোবাইলত তো বাকী কিবা প্ৰব্লেম থাকিলে তলত কমেণ্ট কৰিব ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যাতে যদি ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব।